Baba, ita ami kojam. Pizzao. Kot? Nini. Nini mani jeni, aru pizzam bole kese mane pehita jam. Aru tate kune se? Apine. Apin mane apine se tate? Sisi. Aru sisi mane sunu, so ami ita anbo jam. Amo brush kona, amo brush kobo saitya. Moi anmo. আৰু বৰখন দি আছে কানে বাবুই কাপোৰ লৈ আনিল আৰু বাকিখিনি বাহিৰত মেলা আছে জিকি যাব সমূহ লৈ আনিল চেণ্ডেল পিন্ধিও তুমি জোতা লেতেৰা হ'ব মই ডাঙৰ কলগেটটো ওলাইছিলোঁ বাট হি সৰুটো ওলাল এনেকৈ চাই আছে ন এইটো মেকুৰী পোৱালি চাওক কিউটি কিউটি আহা আহা Hi guys, mukha dhulu and fresher golu. College abu khudi chulu, but mahariya na balu. So apna hole ta college jore vlog pale hai apna lage. Ita hi su kitchen hot ki ba khawa karne. Sao saase and cake, saaro cake ke de khai ke ne jam. Na hole mane pet bikhaya na mon my periods day 4. So mod basic bhag babuk ne de khawa no vlogot. But I will make sure that you will see your problem and it is not a no vlog at this so hey, can you have a problem? Hoi? Hi Hi Friend Pulao'r Sali is a neighbor hoi, tam, bhoot koi thake food challenge koko karne so maybe my korim tare tayari soli is a so I'm gonna guess koro ki food challenge korim moi titelike moi sathe khailo এতে সাতো বনাই থৈ গৈছে জাস্ট মই গাখীৰ মিক্স কৰি দিব লাগিব সকমান গৰম হ'ব দিম বেছি নহয় এণ্ড হিয়াৰ উই হেভ মিল্ক মিল্কৰ খৰ কোনে কোনে ভাল পায় এণ্ড এইটো স্কিনৰ কাৰণেও ভাল হয় অইলি কৰি দিয়ে স্কিনটো আমি কোৱাৰ্টাৰত শিফট হোৱাৰ পিছৰ পৰা ব্লগে কৰা নাই ন চ' মেবি এবাৰৰ পৰা অলপ কণ্টিনিউ কৰিম আই উইল মেনেজ এণ্ড ইয়াৰ পিছত আৰু নিউ লাইফ ষ্টাৰ্ট হ'ব মোৰ যেনে মই ফেশ্বন ডিজাইনিং কোৰ্চ শিকি আছোঁ ন So, 1 year course hoy, itu khatam hobo. And tar pichot moi najanu he bhabi bhabiye tension lage ki koru ki nai. And yes, I'm on my kitchen, quarter kitchen enekuai hoy obostha. So, nutun koribo laga hoise jane moi apnaloke saisena nai mor quarter shift hoa vlog tu sabo ghor kenuka obostha asile. And itu bohut purana ghor hoy guys, bohut purana. And ebar dekhisene এবার সব বনোয়া হয়েছে সেখানে এনেকুৱা এন্ড কিনো করিম বেশি মানে কো রিনোভেট করা মানে যান বছর আসো সেখানে মানে টেম্পোরারি করা হয় আর বাট তথাপিও মায়ে বহুত পয়সা লগাইছে এই কোয়ার্টারটা রিনোভেট করার কারণে আর সেটিও না জানে যে মানে পাম নে নাই এনিওয়েজ আমি আসো আর পুরনো কোয়ার্টার সেখানে ঠিক করে দিছে আর আমার পিছত যিনি আসব সেটা ভাল পাব ইজানে অলপ পিছে পিছে আহি কেনে চাব আহে আৰু বাহিৰত খেলি আছে মেকুৰী কেইটা আছে ন দেখাইছো আপোনালোকক পোৱালি খেলি আছে মেকুৰীৰ লগত দেখে হা মাছে কি মাছে মিলাই আচ্ছা কালি আম্মা বনাইছিল ৰমজানৰ কাৰণে সৈটোৱে গৰম কৰি এতিয়া দি আছো গেছ অন কৰি তুলো ন ইয়েছ পোলাৰ ওপৰত দেখিছেনে কি হয় চেনি ইয়াক মানে পোলাও ভাত ৰবা কিবা কৈ আছো চেনি লাগিবই মানে ভাত আৰু পোলাও বা যিয়ে নহওক কিয় তাৰে ওপৰত চ' লোৱা চেনি মাই খোৱা মই ডায়েৰী লিখিব আছে চ' ডায়েৰীটো লিখি লিখি চাহটো খাওঁ মই সদায় ডায়েৰী লিখোঁ এণ্ড এইবোৰ চ' এতিয়া মোৰ ডায়েৰী লিখিব আছে চ' ডায়েৰীটো লিখি লিখি চাহটো খাওঁ এণ্ড দেন উই উইল লিভ বৰষুণো কমি গ'ল এণ্ড আজি ভাবিছোঁ অকণমান ইয়াৰ মানে কোৱাৰ্টাৰৰ কেম্পাছৰ পৰিৱেশখিনি আপোনালোকক দেখাম And dekhuwa nasilu na after shifting, so I will show you in this vlog. Keep watching and jodi subscribe karna hai to please guys subscribe to my channel, like, comment, share and you know what to do. So please do all the good things. Only amar quarter to blue color and baki sob. Mane ami new ke aisu na so color ase. Ejone ekon nakjoni hede bachata je kot ase. Ami ea gakhir dilu.
খাব আহিছে দেখিছে ভয় করে আমি যোৱাৰ পিছতহে খাব আহিব এতিয়া মানে ভয় খাই আছে আমি যে চাই আছো সেইকাৰণে দূৰত বহি গৈছে বোলা বোলা যাব লাগে বৰষুণ কমিছে বোলা চ' এতিয়া গৈ আছোঁ ওলালোঁ মানে এই ড্ৰেছটো পিন্ধিছোঁ আৰু তলত যে স্মাৰ্টফোনটো পিন্ধি লৈছোঁ চ' ফাৰ্ষ্টে আমি আমাৰ অফিচত যাম এণ্ড আপোনালোকক অলপমান দেখাওঁ আজি কেম্পাছৰ পৰিৱেশ বোলা ইয়াক অলপ গৰম কাপোৰ পিন্ধাই দিছোঁ ঠাণ্ডা যে এইটো ৰাস্তা অঁ ইপিনে চিধা যাব পাৰি বাহিৰত বাট আমি আগত আমাৰ অফিচত যাওঁ আমাক চাৰ্জাৰ দিব আছে চ' সেইকাৰণে লৈ ল'লোঁ ফোনৰ চাৰ্জ ই খতম কৰিছে হয় ইমান ধুনীয়া পক্ষীৰ মাত আপোনালোকে শুনা পাইছে নে নাই বা আই ডোণ্ট ন' অ' চ' দুটা ৰাস্তা আছে সেইটো এটা এণ্ড এইটো এটা বাট আমি ইপিনে যাম ব'লা এইটো ৰাস্তাটো অলপ বেয়া হয় এজ ইউ কেন চি এনেয়া চাওক বিবান্তাখন হয় তাৰ পিছতে আমাৰ কোৱাৰ্টাৰ চ' এতিয়া গৈ আছোঁ যা ডিউটি আমাৰ অফিচত আছে চ' এতিয়া যাই আছোঁ দেখিছেনে প্লেচখিনি জেগাখিনি একদম ভয়ানক ৰাতিতো একদমেই ইয়াতে লাইটছ নাই এণ্ড এইবোৰ চাওক আমি পিন্ধি আহিছিলোঁ আজিকালি মাস্কটো পিন্ধিব অড লাগে জানে মানে এনেকুৱা লাগে যে খালি ময়ে মাস্ক পিন্ধি আছো নেকি যিহেতু কভিড এতিয়া গৈ আছে ন লাহে লাহে ত' সেইকাৰণে মানুহে মাস্ক পিন্ধাও কমাই দিছে বাট তথাপিও অলপ কেয়াৰফুল হ'ব লাগে বিকজ মানে একদম যোৱা নাই ন আছে অলপ চলপ চ' আৰু আমাৰ ঘৰত বাচ্ছা থাকে না সেইকাৰণে মাস্ক পিন্ধাটো জৰুৰী এণ্ড এয়া বেগ লৈ আছো ন মোৰ কঁকালৰ বিষ ত' সেইকাৰণে বেছি পাৰা নাই মই অলপ ভিডিঅ' কৰি দিয়া মই আহি আছো না কি ধুনীয়া লাগে ন এইখিনি জেগাটো এয়া এখন ফিল্ড আৰু সেইপিনে আমাৰ অফিচ সেইটো দেখা নাপায় বাট সেইটো আমাৰ অফিচ বল আৰু এইটো ডাঙৰ ফিল্ড সেইপিনে চিধা বাহিৰত ওলাব পাৰি এণ্ড সেইপিনে বিবান্তা আছে এণ্ড এইটো ডায়েৰী সেইটো ব্লু ব্লু দেখি আছে নাই এইবোৰ চব ডায়েৰীত হয় ডায়েৰী ফাৰ্ম এণ্ড এনেকুৱাকৈ এতিয়া যাম আমি সেইটো অফিচ বোলা আপোনাৰ আমাক দেখিছে কাৰণে ওলাই আহিছে সেয়া চাওক আপোনালোকে দেখা নাপাব বাট আমি দেখিছোঁ এহে ৰাস্তা বেয়া চাবা ভালকৈ চাইডেদি যাবা সেইটো আহি আছে মোৰ ফোনৰ কেমেৰা দেখিছেনে একদম ব্লাৰ ব্লাৰ হৈ আছে চাইডে চাইডে ভালদৰে ব্লগ কৰিবই মন নাযায় সেইকাৰণে চ' এবাৰ আৰু দোকানত যাব লাগিব কেমেৰাটো মুচি আনিব লাগিব ভিতৰৰ পৰা বিকজ ভালদৰে দিয়া নাই মেবি আমাক দিবা যোৱা পুৰা ৰ'দ পৰিছে এতিয়া বাপৰে বিহু আহিলে ন নাই বাছ আমি সৰুতে খাইছিলোঁ বহুত এইটো নাপায়েচোন একদম নাপায়ে এইটো অঁ খুৰা
ৰমজান ইমান ভাল হয় মই 10 টকাৰ লৈছিলোঁ আৰু 10 টকা 10 টা দিছে মানে আগতে আঠা নাবা 1 টকা পইচা মানে এনেকুৱাকে কিনা আছিলে বাট এতিয়া বহুত বছৰ হৈ গ'ল যেহেতু দামটো বাঢ়ি যাব লাগে বাট খুৰাই 1 টকা একটাই মানে দিছে নিজৰ লাভৰ কাৰণে মানে চোৱা নাই তো এইটো বস্তু মোৰ বহুত বেয়া লাগিছে এট্রি ফাইল কিনে বসলে এখন ললো চাও এটাই দোকান ইয়াতে এতিয়া হয় তাতে বাস পাম তাতে উঠিম তারপর যাম আহি পালো পেহির ঘর হাই গাইস আহি পালো পেহির ঘর এন্ড এতিয়া জেনি শুনো স্কুলত গৈছে তাহেতক রখি আছো এন্ড পেহি ভাত বনাই আছে আর এইটু কসু তো সবু খুলি উৎপাত জেনে শুনো আহি গল স্কুলৰ পৰা আৰু ড্ৰেছটো দেখাই দি আছো ৰ'ব আৰু এইটো জেনি এইবাৰ পাইছা ন মেখেলা চাদৰ গাইজ ব্লগটো ৰমজান মাহৰ আগত শ্বুট কৰিছিলোঁ এনেয়া পেহী ভাত খাব দিছিলে চ' খাই পেলাই মই ঘৰত গৈছিলোঁ চ' ডেটছ ইট এতিয়া বাই থেংক ইউ ছাবস্ক্ৰাইব কৰি দিব পুৰাণিল দা আৰু কা বাট তথাপিও মায়ে বহুত পইচা খেত বহুত কি কয়